بايكوك مرة بايكوك ষ্টুডেণ্ট পাঁচজন আৰু বাকী ষ্টাফ আমাৰ এতিয়া নতুন বৰ্ষ আৰম্ভ হ'ব এপ্ৰিলৰ পৰা তেওঁলোকে এইটো এই ৰুটিন বনোৱা কামত লাগি আছে ব্যস্ত হৈ আছে ক্লাছবিলাক ভাগ কৰি আছে আৰু ছায়েন্স অল ইণ্ডিয়া ছায়েন্স কংগ্ৰেছত যাবৰ কাৰণে পাঁচজন ষ্টুডেণ্টে ডেইলি এইকেইদিন তেওঁলোকে প্ৰজেক্ট বনাই আছে আৰু সেই বনাই থাকোঁতে তেওঁলোকে দুপৰীয়া কিবা এটা খাব বুলি ক'লে ভোক লাগিছে কিবা এটা খাওঁ গতিকে এই আমাৰ চতুৰ্থ বৰ্গ কৰ্মচাৰী প্ৰীতি কুৰপীয়ে দোকান বজাৰৰ পৰা গৈ আনিলেগে অনাৰ পিছত সকলোৱে খালে খোৱাৰ পিছত অলপ কাৰোবাক এই চাওমিন আনিছিলে বোলে তেওঁতে মই গম পোৱা নাছিলোঁ পিছতহে গম পাইছোঁ চাওমিন আনিছে তাৰপিছত খাই কৰি যেতিয়া চবৰে মানে ভমিটিং হৈছে কাৰোবাৰ লেট্ৰিন হৈছে তেতিয়া মানে এজন এজনকে গম পাইছে এতিয়া সকলোৱে আহিলে আৰু আহি পেলাই আমি এতিয়া চিকিৎসা গোটেইখিনি কাৰোবাৰ কম বেছি পৰিমাণে হৈছে গোটেইখিনি দুই চাৰিজনৰ এতিয়া অলপ ভাল পাইছে বাকীখিনি চেলাইন দি আছে অৱস্থা ঠিকে আছে অৱস্থাটো ঠিকেই হ'ব লাগে ভাল ৰিকভাৰী হৈছে লাহে লাহে অলপ সময় লাগিব ৰেফাৰ দিয়া নাই এতিয়ালৈকে দিয়া নাই এতিয়া ভাল হ'ব বুলি কৈছে ডক্টৰে আমি চাইছোঁ বাকীখিনি Thank you.